কবিতার শিৰোনাম প্ৰেমৰ অন্য নাম যে বেদনা বংশীধৰ বৰগীত পাব সুদূৰত খাচীয়া পাহাৰ সংলগ্ন হৈ আছে গাৰো পাহাৰ ৩৭ চেণ্টিগ্ৰেডৰ এটা জেঠৰ দুপৰীয়া ১৭ নম্বৰ ৰাষ্ট্ৰীয় পথত সূৰ্য আছে বতাহ নাই অধমুখী দিব্যাজাৰ কোলাহল তুলি সহস্ৰ বাহন দিব্যাজাৰত কাৰ্বন ডাই অক্সাইডৰ ধূলিৰ অধক্ষেপণ খাচীয়া পাহাৰৰ প্ৰাচীন সম্পৰ্ক ক'ত জানো হেৰাল মেঘ শীতল হৈ বৰষুণ হোৱা সময়বোৰ ক'ত জানো হেৰাল নুবুজে দিব্যাজাৰে বৈজ্ঞানিক সমীকৰণত ৰাষ্ট্ৰীয় পথৰ শৰীৰ বৃদ্ধি হ'ল হিৰিকটা গ'ল দিব্যাজাৰৰ নিৰ্বিকাৰ পথচাৰী উজুহাতত আবদ্ধ মানুহবোৰ বিচনীৰ বালুই কৃষকে চাই ৰয় খাচীয়া আৰু গাৰো পাহাৰৰ আকাশ কেতিয়া গজৰা হয় আজি বতাহ নথকা দুপৰীয়াটোত সূৰ্য নামিছে কোৰ থুই চাহ বিচাৰিছে বনুৱাই বাইক ৰখাই চাহ বিচাৰিছে ল'ৰাহঁতে পথাৰত বগলী পৰা নাই গজা নাই বিহলুঙি সৰপাপোন ববচাবন থাকাবকি কলম হঠাতে পাহাৰৰ আকাশ সলনি হ'ল মেঘ বগাৰ পৰা কলা হ'ল দক্ষিণৰ পৰা উত্তৰ হৈ বতাহ আহিল দুৱাৰবোৰ খোল খালে চলাৰ বুটাম খোল খালে নিমজ্জিত হ'ল শীতল বতাহত মানুহবোৰ গাঁৱৰ মূৰত থিয় হ'ল খেতিয়ক সুদূৰৰ পাহাৰৰ ৰং চাই চাই বতাহ খালে সিহঁত বক দিব্যাজাৰ মুখী সি বতাহী পথ হেৰুৱাই উভতি গ'ল বকু দিব্যাজাৰ মুখী সি বতাহী পথ হেৰুৱাই উভতি গ'ল দক্ষিত হ'ল দিব্যাজাৰ সংযোগী সি সূত্ৰ স্নেহৰ সি বাট আকৰ্ষণ খুচি হেৰাল নাজানে সি পাহাৰ আৰু দিব্যাজাৰে